আমাৰ এই শ্মশানখন আমাৰ বালিৰাজা সুতৰকৃষি গাঁৱৰে অন্তৰ্গত। আমি কংগ্ৰেছ চৰকাৰৰ দিনতে আৰম্ভ কৰিছিল, কিন্তু কংগ্ৰেছ চৰকাৰৰ এতিয়া বিজেপিৰো কাৰ্যকাল 10 বছৰ পূৰ্ণ পাই পৰ্যায়ত চলি আছে, কিন্তু এতিয়াও আমাৰ এই শ্মশানখনৰ কাম সম্পূৰ্ণ হৈ নুঠিল। কিন্তু এতিয়া আমি নানান জীয়াতে ভুগি থাকিবলগীয়া হৈছে। স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীবিলাক ৰাস্তাৰে যাব লাগিলে গৰু ছাগলীবিলাক ৰাস্তাৰ কিনাৰতে পেলাই থৈ যায়, তাৰ গোন্ধত মানুহ বা গাড়ী মটৰ লৈ যোৱাত অসুবিধা পায়, স্কুলৰ ছাত্ৰ ছাত্ৰীবিলাক যোৱাত খুব অসুবিধা হয়। স্থানীয় বিধায়ক জয়ন্ত মল্লক কি আহ্বান জনাব? আমি স্থানীয় বিধায়ক জয়ন্ত মল্ল বৰুৱা ছাৰক যাতে এই কামটো সম্পূৰ্ণ কৰি পূৰ্ণ পৰ্যায় ৰূপান্তৰ কৰি দিয়ে, তাৰ কাৰণে আমি তেখেতক আমি আহ্বান জনাইছোঁ। আধৰ মানে আমিতো এতিয়া গম পাইছোঁ, আজি ধৰক 12-13 বছৰৰ বেছিয়ে হ'ল, চাগে 15 বছৰ মানে হ'ল নেকি, কাম আমি আৰম্ভ কৰাহে গম পাইছিলোঁ, কিন্তু আজিলৈকে সেই খুঁটা চাৰিটা বা জংঘল আৱৰি ধৰি আছে আৰু একো নাই, এখন চালি দেখা পাইছোঁ মাত্ৰ। কিন্তু আজিলৈকে আমি তাতে কিন্তু মানুহ মৰাৰ পিছত তাকে নি পেলাই শ্মশানত খোদ দিয়াৰ আজি পৰ্যন্ত তাৰমানে এটা পৰিচয় আহি পৰা নাই। এতিয়া বিভাগক বিভাগীয় কৰ্তৃপক্ষক আপোনালোকৰ মিডিয়াৰ যোগেদি মই ক'ব খুজিছোঁ যে বিভাগীয় কৰ্তৃপক্ষই এই ক্ষেত্ৰত এটা ভাল দৃঢ় পদক্ষেপ লওক। শ্মশানখন মানে আমি দেখিছোঁ যে আজি 10-20 বছৰে হ'ল, কংগ্ৰেছৰ দিনৰ পৰা কেৱল তাত আঁচনিয়ে নাই আৰু সৰলকি পইচাকেইটা খাই চেচ কৰি দিয়ে। এ জি পিৰ দিনতো তেনেকুৱা, কেৱল ফলকখন লগাই আৰু পইচাকেইটা খায়। এই বিজেপিৰ দিনতো তেনেকুৱাই হৈছে, গতিকে ৰাইজে চবকে চকু দেখিছে, কেৱল ইনকাম লাগে, কেৱল ইনকাম লাগে। যিখিনি মানুহে তাত কামবিলাক চেংচন কৰি আনে কেৱল পইচাৰ কাৰণেহে আনে, তাত যি ৰাইজৰ অসুবিধা হৈ আছে সেইটো চিন্তা নকৰে, কেৱল সৰলকি কৰে পইচাকেইটা। আৰু এতিয়া ইমান বেয়া ব্যৱস্থা হৈছে, মানুহ এটা পূৰা গ'লেই পূৰা জেগা ক'ত নাই, বাৰিষা কালত নদী পাৰত জেগা নাই, গতিকে সেইখন সম্পূৰ্ণ কৰাৰ কাৰণে কাৰো প্ৰয়াস নাই। কিন্তু কেৱল প্ৰয়াস আছে কি, আঁচনি আনা আৰু পইচাকেইটা খাব লাগে। মই আমাৰ অসম চৰকাৰৰ আমাৰ বিধায়কক এইটোৱে যে অনুৰোধ জনাওঁ, তেখেতে আমাৰ বালিলেচাৰ প্ৰাণ, যিহেতু আমাৰ বালিলেচাত যেতিয়া সম্পূৰ্ণ চব চুৰি কৰি লৈছিল মন্দিৰৰ, গতিকে গোটেইখিনি তেখেতে সনা গনা গোটেইখিনি তেখেতে অৰ্পণ কৰিছিল, আৰু তেখেতক আমি আমাৰ বালিলেচাৰ প্ৰাণ বুলিয়েই ভাবোঁ। আৰু তেখেতে এতিয়া বৰ্তমান চৰকাৰণে চাই আহি যাতে কামটো কেনেকুৱাই সম্পূৰ্ণ কৰিব পাৰে, ৰাইজৰ উপকাৰ হয়, মানুহখিনিৰ হেৰি আলৈ আঁঠনি নহয়, তাৰে কাৰণে মই মন্ত্ৰী মহোদয়ক বাৰে বাৰে অনুৰোধ কৰিছোঁ মই।